তো হেল্ল' বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো অলপ বহুত দীঘল হ'বলৈ গৈ আছে, কাৰণ আজি মই বহুত দূৰলৈ যাম, একেবাৰে দূৰলৈ মানে আমাৰ অসম পাৰ হৈ যাম। বহিৰাজ্য একেবাৰে দূৰলৈ যাম। ক'ত গৈ আছোঁ, কি গৈ আছোঁ আপোনালোকে সকলোখিনি কথা গম পাবই বাৰু। তাকে ভিডিঅ'টো আজি ইয়াৰ পৰা আৰম্ভণি কৰি দিছোঁ। বন্ধুসকল চাই থাকিবচোন। এইয়া চাওকচোন, মই গোটেইখিনি সামগ্ৰী উলিয়াই বিচনাত ৰাখি দিছোঁ ধুনীয়াকৈ জাপি। তাৰপিছত এই বেগত সুমিয়াবলৈ এটা ৰেডি কৰিছোঁ বাৰু। এই বেগখন আকৌ আমাৰ ডান্সাৰ ভাৰহে হয়, আকৌ মোৰ নাই। আকৌ এই ক'ৰবাত সি দূৰলৈ যায় যে, তাৰ বাবে তাৰ বেগখন লৈছোঁ আৰু ময়ো। তাকে আজি বেগখনত গোটেইখিনি সামগ্ৰী সোমাম। তাৰপিছত ভাই সোনকালে আহি পাম বাৰু, সোনকালে আহি। তাকে বেয়া লাগিছে, একো লাগে বাৰু, একো লাগে হয় নেকি। তাৰপিছত ভণ্টি এইফালে বহি আছে ধুনীয়াকৈ, মই ইমান দূৰলৈ যাওঁ, তাৰপিছত কি কবি আৰু। দাদা প্ৰথমবাৰ ইমান দূৰলৈ গৈ আছে, সেইকাৰণে ভয়ো লাগিছে। সোনকালে আহিবি আৰু ভালকে থাকিবি তাত গৈ কিনে। ডাঙৰ ভাইটি এতিয়া ঘৰতে থাকিব, একো নাই, আমি সোনকালে আহিম। তাকে ভিডিঅ'টো চাই থাকিবচোন। ইয়াৰ সময় হৈছে 7:17। এতিয়া মই যাবলৈ ওলাইছোঁ, অথনি ৰঙা পিন্ধিছিলোঁ, আকৌ ৰঙা পিন্ধিলোঁ, এতিয়া নতুন হয় কিন্তু এইটো। তাকে গৰম বুলি এইটোৱে পিন্ধিলোঁ। তাৰপিছত কি, মই যাওঁ বুলি শুনি দাদা ভাইটি এইফালে চাওক ধুনীয়াকৈ আহিছে, ইয়াতে আমাক আগবঢ়াবলৈ আগবঢ়াবলৈ আহিছে। আৰু তাৰপিছত চাওকচোন ইমান ধুনীয়া কি কি উপহাৰ আনি দিছে বোলে। অ' এইফালে পাৰফিউম, কলগেট গোটেইখিনি লাগে, লগা বস্তুখিনি ধুনীয়াকৈ আনি দিছে বাৰু। কিমান ভাল লাগিছে বাৰু, লৈ যাবলৈ খাবলৈ এইবিলাক বস্তুটো আপোনালোকে নল'বই বুলি, মানে এইখিনি বস্তু লাগিব পাৰে বুলি মানে মই লৈ আনিছোঁ। ভাল লাগিলে, ভাল ভাল কৰিছে কিন্তু। আৰু এইফালে বিশ্বজিতৰো আছে, বিশ্বজিতৰ এটা ব্ৰাছ, মোৰ এটা ব্ৰাছ, ধুনীয়াকৈ একদম তাত ঘঁহি থাকিম আৰু তাত বোলো। আহি পালোঁ প্লেটফৰ্মলৈ, কিন্তু মোক কোনো আগবঢ়াবলৈ অহা নাই বুলি ভাবিছে নেকি আপোনালোকে? এইফালে চাওক, সকলোৱে ধুনীয়া একেবাৰে, ধন্যবাদ সকলোৱে এটা আগবঢ়াবলৈ আহিছে এইফালে। এইফালে গুটি ভাই, এইফালে ভাইটি ভাগিন, এইফালে ডাঞ্চাৰ ভাই গুটি ভাই, তাৰপিছত এইফালে ভিন্দতী আছে, আগবঢ়াবলৈ আহিছে ধুনীয়াকৈ। তাৰপিছত এইফালে ভণ্টি, তোমালোকে ধুনীয়াকৈ থাকিবা আৰু দেই, আমি যাবলৈ হৈছোঁ আৰু, সোনকালে আহিম বাৰু। বাই বাই। যিহেতু আমাৰ আজি ফ্লাইট মিছ হৈ গ'ল, কিন্তু আমি ইয়াত ধুনীয়াকৈ হাঁহি আছোঁ। কেনেকুৱা লাগিছে? মজা লাগিছে, বহুত ভাল লাগিছে, ভাল লাগিছে। হ'ব আৰু, মানে কি হ'ল, আমি 11:00 ৰাতি ফ্লাইট আছে বুলি ভাবিলোঁ। তাৰপিছত আমি ৰাতি আৰু টিকেটটো নেচালোঁ, আমি এনেকৈ ৰাখি দিলোঁ। তাৰপিছত আজি মানে মেছেজ আহি আছে এনেকৈ ইণ্ডিগ'ৰ ফালৰ পৰা, তাৰপিছতহে চালোঁ, অ' আমাৰচোন ৰাতিপুৱাহে আছে ফ্লাইটখন। তাৰপিছত এনেকৈ কেনচেল হৈ থাকিলে, এতিয়া আমি আকৌ তালৈ যাব লাগিব, আকৌ নেক্সট ফ্লাইটটো বিচাৰি কৰিব লাগিব আৰু বুকিং। তাৰপিছত আমি ধুনীয়াকৈ হাঁহি আছোঁ বিনা টেনচনত। এই জীৱনত কি আছে আৰু, জীৱনত টেনচন নোলোৱাকৈ আগবাঢ়ি যাব লাগে, হাঁহি হাঁহি বাদে। আহি পালোঁ এয়াৰপৰ্টলৈ আৰু ভালকৈ ভিডিঅ' বনোৱাই নহ'ল, ইমাৰ্জেঞ্চি টিকেট এখন আছে বোলে, সেইটো পটককৈ কাটি লওঁ, তাৰপিছত কি হয় কি নহয় দেখুৱাই থাকিম বাৰু। এতিয়া আছোঁ আমি ফ্লাইটৰ ভিতৰত, এটা ফ্লাইট মিছ কৰিলোঁ আমি, তাৰ বাবে আমি জল্দাজল্দিকৈ এনেকৈ উঠিবলগীয়া হ'ল। তো এতিয়া আমি যাবলৈ হৈছোঁ, কিমান আছে আমাৰ, আৰু 15 মিনিট আছে, ইমাৰ্জেঞ্চিকেই 15 মিনিটত আহি পাইছোঁ। কাহিনীটো কোৱাছোঁ আৰু আপোনালোকক ধুনীয়াকৈ অলপমান পিছত। জীৱনত প্ৰথমবাৰ ফ্লাইটত উঠিছোঁ, কিন্তু ভয়ো লাগিছে অকণমান, একো নাই, ভগৱানৰ নাম লৈছোঁ আৰু উৰি যাওঁ। আৰু এইফালে চাওক না বিশাল সাগৰ, অহ, এতিয়া আমি আহি পালোঁ ছুৰটৰ গুজৰাটলৈ, এতিয়া এয়াৰপৰ্টটো কাষত পালোহি আৰু, এতিয়া চাই থাকিব। আহি পালোঁ ছুৰটলৈ। এটা কথাটো কি হ'ল, মানে আমিতো ফ্লাইটটো কাটিছিলোঁ গধূলি সময়ত, তাৰপিছত আমাৰ ফ্লাইটৰ টাইমিংটো হৈছিলে ৰাতিপুৱা সময়ত। মই ইয়াক কৈছিলোঁ যে মানে ৰাতি 8:30 ফ্লাইট এটা যায়, সেই ফ্লাইটটোৰ টিকেট কাটিবি বুলি। হয়তো ইও চাওঁতে সেইটোৱে চাইছিলে, কিন্তু কটা সময়ত ই মানে টিকেটটো ৰাতিপুৱা 6:30 কাটি থৈ দিছে, ইমান এটা সিও ধ্যান নিদিলে, টিকেটটো মোক পঠিয়াই দিছে আজিৰ পৰা 5 দিনমান আগতে ন, আকৌ টিকেটত পঠিয়াই দিছে, টিকেটত আছে টাইমটো লিখা, আকৌ সিও নাই চোৱা, ময়ো নাই চোৱা, সিও নাই চোৱা,
মানে মই ভাবি আছো ৰাতি 8:30 বজাৰটো কাটিলে ইউ ভাবিছে ৰাতি 8:30 বজাৰটো কাটিছো এখানে ভাবিলো আমি গুৱাহাটি পাই লগৰটো ৰুমত সোমাই খাই বৈ ধুনিয়াকে উলাই যাম তাহত ৰাতি ফ্লাইটত যাম তাহত নেক্সট দিনাখন ৰাতি পাই আমি সুৰতত পাই যাম বুলি কিন্তু আমি ইমাৰজেন্সি টিকেট এটা কাটিবলগীয়া হৈ গল হে মানে যেতিয়া কোট কামাখ্যা ষ্টেচন পাওঁতে আমি গম পালো যে মানে আমাৰ কালি ভিডিওত কিন্তু ধামাকা হবলৈ গৈ আছে আপোনালোকক ধুনীয়া ধুনীয়া যিমান পাৰো ভিডিওত দিবলৈ চেষ্টা কৰি থাকিম সুৰতত কি কি আছে কাইলৈ দেখুৱাম দেখুৱাব চেষ্টা কৰিম ন ভিডিঅ' আহি আছে সেইকাৰণে এইটো লাইক মাৰি থওক চাবস্ক্ৰাইব কৰি দিয়ক মোৰ চেনেলটোত কৰি দিয়ক সোনকালে অতি সোনকালে 100K কৰি দিয়ক তাৰপিছত নতুন এটা ভিডিঅ'লৈ আহি আছো অতি সোনকালে।